নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইণ্ডিয়া আৰু নিউজিলেণ্ডৰ মাজত অনুষ্ঠিত প্ৰথমখন টি টুৱেণ্টিত ইণ্ডিয়া পৰাস্ত হৈছে নিউজিলেণ্ডৰ হাতত চ' ইমান চিন্তা কৰিবলগীয়া বা ইমান দুখ কৰিবলগীয়া বা ইমান ভাবিবলগীয়া ইমান কথা নাই কাৰণ এতিয়া এদিনীয়া বিশ্বকাপ আহি আছে এদিনীয়া বিশ্বকাপৰ প্ৰস্তুতি হিচাপে এদিনীয়াবিলাকত ভালকৈ খেলিব লাগে এদিনীয়াবিলাকৰ কাৰণে টীম সংগঠিত কৰাৰ এতিয়া বেছি দায়িত্ব আছে টি টুৱেণ্টিৰ বাবে এতিয়াই ইমান বেছি প্ৰস্তুতি চলাব হোৱা নাই কাৰণ টি টুৱেণ্টি এতিয়া নতুন নতুন প্লেয়ক সুযোগ দিয়া হৈছে আৰু নতুন নতুন প্লেয়াৰক সুযোগ দিয়াটোৱে কথা পাৰিলে আৰু কিছুমান নতুন প্লেয়াৰক সুযোগ দিব লাগে তেতিয়া মানে কি হয় আগলৈ আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত প্লেয়াৰসকলৰ সুবিধা হয় ইমান বৰ বেছি বিশেষ বৃহৎ টাৰ্গেটো নাছিলে দুশৰ আপো হোৱা নাছিলে তথাপিতো বলিঙো তেওঁলোকৰ ভাল হৈছে আজি সাধাৰণতে স্পিন বেছি ফেভাৰ কৰা দেখিবলৈ পোৱা গৈছিলে স্পিনৰ সাধাৰণতে এটেকৰ যথেষ্ট যাদু চলা দেখা গৈছিলে স্পিন এটেকৰ চ' আমি যদি ক'বলৈ যাওঁ আজি নিউজিলেণ্ডৰ কথা তেওঁলোকৰ ফিন এলেণ্ড আৰু কনৱে কিন্তু ভাল ষ্টাৰ্ট দিছিল ফিন এলেণ্ড পত্ৰিছ কনৱে বাৱন্ন কনৱে ধুনীয়া অৰ্ধ কটক কৰিছে সেইটো তিনিটা ফৰ্মেটৰ প্লেয়াৰ এভাৰগ্ৰিন প্লেয়াৰ সকলোবিলাক ফৰ্মেটতে সকলো সময়তে ভাল খেলা প্লেয়াৰ হৈছে কনৱে আই পি এল পৰ্যন্ত ভাল খেলে টেষ্ট পৰ্যন্ত ভাল খেলে সকলো ফৰ্মে ভাল খেলা প্লেয়াৰ কনৱে আজিও দেখুৱাইছে দেন তেওঁলোকৰ ডেৰেল মিটছেলে শেষত আহি পেলাই অলপ ভাল এটা ইনিংছ খেলিলে ত্ৰিছটা বলত উনাষাঠি ৰাণৰ চ' ইমানখিনি বলত তেওঁলোকে এশ সাতসত্তৰ ৰাণৰ টাৰ্গেট দিছিলে ভাৰতৰ বলাৰসকলৰ যদি আমি কথা ক'বলৈ যাওঁ ৱাশ্বিংটনে ভাল বলিং কৰিছিলে বাইছ ৰাণ দি দুটা তেন ৰছদ্বীপে একাৱন্ন ৰাণ দি এটা বহুত বেছি ৰাণ দিছে কুলদ্বীপে বিছ ৰাণ দি এটা আৰু শিভম মাভিয়ে ঊনৈছ ৰাণ দি এটা চ' যথেষ্ট ৰাণ দিয়া দেখা গ'ল অৰদ্বীপ সিং তেখেতে কেতিয়াবা বহুত বেছিয়ে মাৰ খাই যোৱা দেখিবলৈ পোৱা যায় কেৱল আজি বুলিয়ে নহয় তেখেতে নৌবল মৰাৰ ক্ষেত্ৰতো এটা মানে সমস্যা আছে তেখেতৰ বহুত নৌবল মাৰি থাকে গুৰুত্বপূৰ্ণ সময়ত প্ৰেছাৰত মানে বহুত নৌবল মাৰি দিয়ে প্ৰেছাৰ যদি বাঢ়ি যায় তেতিয়া নৌবল মৰা দেখিবলৈ পোৱা যায় অৰদ্বীপ সিঙৰ ফালৰ পৰা ঠিক সেইদৰে আমি যদি ক'বলৈ যাওঁ ৱাশ্বিংটন চুন্দৰৰ যিটো বলিং সেইটো কিন্তু মানিব লাগিব লগতে বেটিঙতো আজি ভাল কৰিছে আজি যদি ভাৰতৰ বেটিং কাৰ্ডখন আপোনালোকে চাই প্ৰথমৰ পৰা শুভমান গিল ফেইল ছটা বলত সাত ইছান গিলছত পাঁচটা বলত চাৰি টিপাঠি ছটা বলত শূন্য গতিকে টপ অৰ্ডাৰ ইণ্ডিয়া টপ থ্ৰী বেটাৰেই বহুত কম কম ৰাণত আউট হৈ গৈছে শুভমান গিলৰ যদি আমি কথা ক'বলৈ যাওঁ তেখেতৰ ভাল ইনিংছ ওলাব নিশ্চিতভাৱে ক্লাছ বেটাৰ হয় ভাল দীঘলীয়া ইনিংছ খেলাৰ তেখেতে ক্ষমতা ৰাখে কিন্তু এদিনীয়া বা টেষ্টত যিদৰে তেখেতে খেলে বিশেষকৈ এদিনীয়া ফৰ্মেটোত যিদৰে খেলিছে তেখেতে প্ৰথমতে অলপ টাইম লৈ পেলাই খেলে প্ৰথমৰ পৰা এটেক নকৰে গতিকে সেইটো লৈ চাই তেখেতক এদিনীয়া ৰখাই ভাল হ'ব নিচিনা লাগে কিন্তু তাৰপিছত টি টুৱেণ্টি খেলা ক্ষমতা আছে কিন্তু তথাপিতো আৰু স্পীডত খেলা মানুহো আছে ধৰক মই ক'বলৈ যোৱা নাই যে চুমানবিলাক নেখেলা কিন্তু মানে টি টুৱেণ্টি ফৰ্মেটটো মানে আৰু অলপ স্পীডত খেলিব লাগে মানে এটেকিঙো হোৱাটো জৰুৰী আছে প্ৰথম অৱস্থাৰ পৰাই গতিকে বেছিকৈ মানে ইদিনিয়াৰ ক্ষেত্ৰত বেছি উপযোগী হয় দেন যদি আমি ক'বলৈ যাওঁ সূৰ্য কুমাৰে আজি ভাল ইনিংছ খেলিলে অৰ্ধশতকৰ পৰা অলপ তেখেত মিছ কৰিলে অৰ্ধশতকটো চৌত্ৰিছটা বলত সাতচল্লিছ অ'কে টিম বিদত আছিলে তিনিটা উইকেট সোনকালে গুচি গ'ল তাৰপাছত আহি পেলাই সিমানখিনি খেলিছে অ'কে ভাল বুলিয়ে ক'ম দেন আৰু যদি আপোনালোকে চাইছে হাৰ্দিক পাণ্ডে আজি স্ক'ৰ কৰিব নোৱাৰিলে বিছটা বলতে কৈছে ৱাশ্বিংটন চুন্দৰেই কিন্তু চেষ্টা কৰিছিলে আঠাইছটা বলত পঞ্চাছ তেখেতে নিজৰ ফালৰ পৰা যিমানখিনি পাৰে যথেষ্ট চেষ্টা কৰিছিলে তথাপিতো নহ'লগৈ দীপক হুদা আজি ফেইল হ'ল সেইটো এটা বেয়া কথা দীপক হুদা আমি দেখিবলৈ পাইছোঁ পাইছিলোঁ যে শ্ৰীলংকাৰ লগত যিটো চিৰিজ গৈছিলে ভালেই গৈছিলে তেখেতৰ কাৰণে এটামান এটা মান ভাল ইনিংছ খেলিছিলে কিন্তু আজি এখন কিন্তু তেখেতৰ ইনিংছটো গুৰুত্বপূৰ্ণ আছিলে টপ বৰ্ডাৰ ফেলৰ লগতে টপ থ্ৰী ফেলৰ লগতে দীপক হুদাও কিন্তু অলপ পাৰ্টনাৰশ্বিপ কৰিব লাগিছিলে কিন্তু নহ'লে বাকী তলৰখিনিৰ কথাটো আলোচনা নকৰোৱেই বাকী নিউজিলেণ্ডৰ স্পিন এটেক ভাল হৈছে তেওঁলোকে প্ৰথম অৱস্থাত ইণ্ডিয়াৰ বলিংটো দেখি পেলাই তেওঁলোকে গম পাই গৈছিলে স্পিন এটেকৰ কথাটো চ' স্পিন এটেক আজি স্পিনৰ বাবে বেছি গুৰুত্বপূৰ্ণ আছিলে সেইটো কথা তেওঁলোকে অনুধাৱন কৰিব পাৰিলে ধৰিব পাৰিলে কথাটো আৰু কেপ্টেনশ্বি ভাল হৈছে স্পিন লগাই যিটো এটেক কৰাৰ যিটো নিয়ম সেইটো ভাল হৈছে যথেষ্ট ভাল কেপ্টেনচি কৰিছে সেইটো মানিবই লাগিব গুৰুত্বপূৰ্ণ সময়ত তেওঁলোকৰ যিজন অধিনায়ক আজি অধিনায়ক চেণ্ট নাৰে কৈছিলে তেখেত নিজে এজন সাধাৰণতে স্পিনাৰ হয় গতিকে স্পিনাৰ হিচাপে তেখেতে স্পিনাৰ নিজে স্পিন স্পিন বলিং ভাল কৰিছে লগতে স্পিনাৰসকলৰ প্ৰয়োগ ভাল কৰিছে তেখেতে নিজে আজি দুটা উইকেট ল'লে ব্ৰেচুৱেলেও দুটা উইকেট ল'লে লুকি ফাৰ্গুচনেও দুটা লৈছে বাকী কিন্তু আজি স্পিনৰ বেছি বেছি এটেক দেখিবলৈ পোৱা গ'ল গতিকে সেইটো কিন্তু ব অ অতি মানে ভাল এটা গুৰুত্বপূৰ্ণ সময়ত তেখেতে মানে মাথা লগাব পাৰিলে মগজ লগাব পাৰিলে কোনটো সময়ত কেনেকুৱা ধৰণৰ বলাৰে কাম কৰিব বা স্প স্পিন বলিঙে কোনকৈ অভাৰত কাম কৰিব সেই কথাটো ভালদৰে আজি কিন্তু অনুধাৱন কৰিব পাৰিলে মিছেল চেণ্ট নাই অধিনায়ক হিচাপে চ' আমি যদি ক'বলৈ যাওঁ ত্ৰিপাঠী ত্ৰিপাঠীও আজি শূন্য মাৰিলে ত্ৰিপাঠীৰ ঠাইত বেলেগক খেলালেও একো একো নাই ত্ৰিপাঠীয়ে বহুত বেছিয়ে ফেইল হৈ থকা দেখিবলৈ পোৱা গৈছে শেহতীয়া সময়ত যিমান চাঞ্চ পাইছে ত্ৰিপাঠী ত্ৰিপাঠীৰ কিন্তু কাম হোৱা নাই গতিকে ত্ৰিপাঠীৰ ঠাইত বেলেগ আৰু খেলাব পাৰে বহুত আৰু প্লেয়াৰ আছে ট্ৰাই কৰিব পাৰে দ্বিপাক্ষিক দিয়াতকৈ চ' ইমানেই আছিলে কাহিনী এতিয়া আৰু নেক্সট আৰু খেল হ'ব নেক্সটখন খেল আছে আপোনাৰ ঊনত্ৰিছ জানুৱাৰীত আৰু তাৰ পাছৰখন এক ফেব্ৰুৱাৰীত চ' ঊনত্ৰিছ জানুৱাৰীত থকাখনতো ইণ্ডিয়াৰ কাৰণে দুবৰদাই মেচ জিকিবই লাগিব কাৰণ এইখন যদি নিজিকে কাৰণ কেনেবাকৈ যদি হাৰি যায় এখনতো হাৰিলেই গতিকে সেইখন হাৰিলে ইণ্ডিয়াৰ হাতৰ পৰা চিৰিজটো ওলাই যাব গতিকে ছিৰিজটো ওলাই যাবলৈ হ'লেতো লজ্জাজনক হৈ যাব পৰা যায় দুই শূন্যত যদি হাৰি আগবাঢ়ি যাবলৈ হয় লগৰ লগত দুখন হাৰি গতিকে হাৰ্দিক পাণ্ডিয়াৰ নেতৃত্বত টীমটোৱে অলপ এতিয়া চিন্তা কৰিবলগীয়া কথা আছে হাৰ্দিক পাণ্ডেৰ অধিনায়ক হিচাপে চিন্তা কৰিবলগীয়া কথা আছে কাক বাহিৰ কৰি কাক সোমোৱালে ভাল হ'ব আৰু লগতে কেনেধৰণৰ খেল খেলিলে ভাল হ'ব আৰু কেতিয়াবা এনেকুৱা ধৰণৰ কথাও কিছুমানো হৈ যায় যে আগত বেটিং কৰা পাছত বেটিং কৰাৰ ওপৰতো বহুত মানে প্ৰভাৱ পৰি যায় কথা এটা আহি যায় চ' এনেকুৱা হৈ যায় যে কেতিয়াবা ইণ্ডিয়া যদি আজি এখন খেলত কেনেবাকৈ ছেকেণ্ড বেটিং পালেহে তেতিয়া হয়তো বেলেগো হয়তো ফলাফল হ'ব পাৰিলেহেঁতেন কেতিয়াবা তেনেকুৱাবিলাক মানে কিছুমান ফেক্টৰ থাকে যিসমূহে খেল এখনক প্ৰভাৱিত কৰে চ' বাকী যি কি নহওক আমি আশা কৰিছোঁ যে ইণ্ডিয়া ষ্ট্ৰং কামবেক কৰক যদিওবা এতিয়া টি টুৱেণ্টিৰ ইমান মূল্য নাই যিহেতু এদিনাই আহি আছে এদিনাই এতিয়া বেছিকৈ চলিব লাগে খেলসমূহ টি টুৱেণ্টিৰ ইমান মূল্য নাই এদিনাতো সৰুৱাই আহিছে নিউজিলেণ্ড টিমক বাকী যিকেই হওক আমি আশা কৰিছোঁ যে ঊনত্ৰিছ জানুৱাৰীত ভাৰতে প্ৰবল কাম বেক কৰক ভালদৰে আকৌ ঘূৰি আহক প্ৰত্যাৱৰ্তন কৰক খেলৰ ক্ষেত্ৰত সেইটো আমি আশা কৰিছোঁ টিমতো প্লেয়াৰ বহুত আছে বেঞ্চতো বহুত আছে নতুন নতুন প্লেয়াৰ খেলাব পাৰে বাহিৰত থকা প্লেয়াৰো খেলাব পাৰে খেলি মেলি কৰি চাব পাৰি ইফাল সিফাল কৰি বাকী আজি ফেইল হৈছে বুলি যে পাছত ফেইল হ'ব তেনেকুৱা ধৰণৰ কথা নাথাকে কেতিয়াবা বাৰু হাৰি যায় সদায়ে যে জিকিব পাৰিব সেইটো কথা নহয় কিন্তু মেইনলি ইণ্ডিয়ান টীমৰ সমৰ্থক হিচাপে ব্লিড ব্লু হিচাপে ব্লিড বু ব্লু সমৰ্থক হিচাপে আমি সদায় হাৰিলেও জিকিলেও ইণ্ডিয়ান টীমৰ লগত আছোঁ চ' ইমানকে কৈ মই এইটো ভিডিঅ' সমাপ্ত কৰিছোঁ যদিহে ভাল লাগিলে এটা লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব শ্বেয়াৰ কৰিব যাতে শ্বেয়াৰ কৰি থাকিলে আমি ভিডিঅ'সমূহ বেছিকৈ বনাবলৈও বেছি আগ্ৰহ প্ৰকাশ কৰোঁ ধন্যবাদ